ছাত্ৰ ছাত্ৰীসকল পোনপ্ৰথমে আমাৰ ইউটিউব চেনেলটোলৈ তোমালোকক স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'ত আমি আলোচনা কৰিম ষষ্ঠ শ্ৰেণীৰ গণিতৰ লেচন ছিক্স এক্সাৰচাইজ ছিক্স চি অৰ্থাৎ অনুশীলনী ছিক্স চি ইতিমধ্যে আমি ইয়াৰে আগৰ ভিডিঅ'সমূহত এক্সাৰচাইজ ছিক্স এ আৰু ছিক্স বিৰ আটাইবোৰ কুৱেশ্যন আলোচনা কৰিছোঁ যিসকল ছাত্ৰ ছাত্ৰীয়ে আগৰ ভিডিঅ'সমূহ চোৱা নাই তোমালোকে আজিৰ এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত থকা লিংক নতুবা প্লে'লিষ্টৰ জৰিয়তে আগৰ ভিডিঅ'সমূহ চাব পাৰিবা এতিয়া আহা এক্সাৰচাইজ ছিক্স চি কুৱেশ্যন নম্বৰ ওৱান ইন দ্য ফলয়িং ষ্টেটমেণ্টছ পুড টিক ইন দ্য কাৰেক্ট ওৱান এণ্ড ক্ৰছ ইন দ্য ইনকাৰেক্ট ওৱান এই ষ্টেটমেণ্টবিলাকৰ কাৰেক্টবিলাকত আমি টিক দিম আৰু যিবিলাক মানে ভুল আছে বা ইনকাৰেক্ট আছে সেইবিলাকত আমি ক্ৰছ দিম ঠিক আছে ইয়াত অসমীয়াটো কৈছে তলৰ উক্তিবোৰৰ শুদ্ধটোত টিক আৰু অশুদ্ধটোত ক্ৰছ ইণ্ডিয়া কি কৈছে চাবা এক নম্বৰটো ফ'ৰ ছাইডছ অফ ৰেক্টেংগুল আৰ ইকুৱেল যে ৰেক্টেংগুলৰ চাৰিওটা ছাইড অৰ্থাৎ চাৰিওটা ভাহু কি বুলি কৈছে সমান বুলি কৈছে এইটো ভুল ৰেক্টেংগুলৰ চাৰিওটা ভাহু সমান নহ'বও পাৰে এইটো ভুল যে আয়তৰ চাৰিওটা ভাহু সমান এইটো ফুল সমান নহ'বও পাৰে আয়তৰ চাৰিটা বাহু সমান নহয় সেইকাৰণে আমি তাক ক্ৰছ দিছোঁ চাবা এইটো এটা আয়ত আয় আয়তৰ কি হয় এইডাল বাহু আৰু এইডাল বাহু সমান মানে বিপৰীত বাহুবিলাক সমান ইডাল বাহু ইডাল বাহু সমান মানে বিপৰীত বাহুবিলাকহে সমান হয় কিন্তু চাৰিওডাল বাহু সমান নহ'বও পাৰে ঠিক আছে গতিকে আয়তৰ চাৰিটা বাহু সমান এইটো ফুল সমান্তৰিকৰ দুয়যোৰ বিপৰীত ভাহু সমান্তৰাল এইটো শুদ্ধ সমান্তৰিকৰ দুয়যজোৰ বিপৰীত ভাহু সমান্তৰাল এইটো এটা সমান্তৰিক এইটো এটা সমান্তৰিক গতিকে ইডাল সমান এইডাল আৰু এইডাল সমান্তৰাল আকৌ এইডাল আৰু এইডাল সমান্তৰাল মানে বিপৰীত বাহুবিলাক সমান্তৰাল সমান্তৰিকৰ সমান্তৰাল মানে কি হয় সমান্তৰাল শব্দৰ অৰ্থ হৈছে ধৰা এই দুডাল লাইন এই লাইন দুডালৰ মাজত ইয়াৰ পৰাই ইয়ালৈকে যিমান ডিচটেঞ্চ ইয়াৰ পৰা এয়ালৈকে সিমান ডিচটেঞ্চ ইয়াৰ পৰা এয়ালৈকে সিমান ডিচটেঞ্চ মানে সমান সমান অন্তৰাল এইটো সমান্তৰাল গতিকে দুডাল লাইন সমান্তৰাল ঠিক তেনে সমান্তৰিকৰ এইডাল আৰু এইডাল সমান্তৰাল আকৌ এইডাল আৰু এইডাল সমান্তৰাল কি কৈছে সমান্তৰিকৰ দুয়োজৰ বিপৰীতভাৱে সমান্তৰাল এইটো শুদ্ধ ফৱৰী পেৰেল গ্ৰাম বট দ্য পেয়াৰ অফ দ্য অপজিট চাইডছ আৰ পেৰেলে এইটো শুদ্ধ নেক্সট এভৰি এংগল অফ এ ৰম্ব ইজ নাইণ্টি ডিগ্ৰী যে ৰমবাজৰ প্ৰত্যেকটো এংগল কি বুলি কৈছে নাইণ্টি ডিগ্ৰী বুলি কৈছে নাইণ্টি ডিগ্ৰী নহ'বও পাৰে ৰমবাজৰ প্ৰতিটো কোনেই নাইণ্টি ডিগ্ৰী এইটো নহ'ব পাৰে কাৰণ কিয় চাবা ৰমবাজ হ'লে তাৰ প্ৰতিডাল বাঘু সমান হ'ব লাগিব এই চাৰিওডাল বহুৱে সমান কিন্তু প্ৰতিটো কোনো মান নাইণ্টি ডিগ্ৰী নহ'ব পাৰে এইটো এটা সূক্ষ্মকণ হৈছে আনহাতে এইটো এটা স্থূলকণ হৈছে এইটো সূক্ষ্মকণ এইটো স্থূলকণ হৈছে গতিকে প্ৰতিটো কোনো মান নাইণ্টি ডিগ্ৰী নহয় বা ন নহ'ব বুলি ক'ব নোৱাৰোঁ কেতিয়াবা হ'ব পাৰে কাৰণ কাৰণ বৰগটো এটা ৰম্বজ হয় গতিকে যে প্ৰত্যেকটো ৰমবাজৰ ক্ষেত্ৰতে যে প্ৰত্যেকটো কোনো মান নাইণ্টি ডিগ্ৰী হ'ব তেনেকুৱা নহয় ৰম্বোৰ প্ৰতিটো কোণে নাইণ্টি ডিগ্ৰী এইটো ফুল সকলো আয়তে সমান্তৰিক সকলো আয়তে সমান্তৰিক এইটো হয় সকলো আয়তে কেনে কেনেকৈ সমান্তৰিক চাবা ধৰা এইটো এটা সমান্তৰিক সমান্তৰিকৰ বিপৰীত বাহুবিলাক সমান্তৰাল এইডাল বাহু আৰু এইডাল বাহু সমান্তৰাল এডাল বাহু আৰু এইডাল বাহু সমান্তৰাল আৰু এইডাল বাহু আৰু এইডাল বাহু সমানো এইডাল বাহু এইডাল বাহু সমান্তৰাল বিপৰীত বাহুবিলাক সমানো আৰু সমান্তৰালো ঠিক ঠিক তেনেদৰে আয়তৰ ক্ষেত্ৰত চাবা আয়তৰ ক্ষেত্ৰতো বিপৰীত বাহুবিলাক সমান আৰু সমান্তৰাল এডাল বাহু আৰু এডাল বাহু সমান আৰু সমান্তৰাল আৰু এইডাল বাহু আৰু এডাল বাহুও সমান আৰু সমান্তৰাল গতিকে ইয়াত কি হৈছে সকলো আয়তে সমান্তৰিক গতিকে এটা আয়তে সমান্তৰিকৰ আটাইবোৰ ধৰ্ম মানি চলে সমান্তৰিক হ'ব লাগিলে কি হ'ব লাগে বিপৰীত বাহুবিলাক সমান আৰু সমান্তৰাল হ'ব লাগে এইটো এটা চতুৰ ভোজ যে কোনো চতুৰ্ভুজৰ বিপৰীত বাহুবিলাক সমানৰ সমান্তৰাল হ'ব লাগে সমান্তৰিক হ'ব লাগিলে ঠিক তেনেদৰে আয়তৰৰ বিপৰীত বাহুবিলাক সমানৰ সমান্তৰাল আৰু সমান্তৰিকত যেনেকৈ বিপৰীত কোণবিলাকো সমান এইটো কোন এইটো কণ সমান এইটো কোণেতুকণ সমান আয়তৰ বিপৰীত কোণবিলাকো সমান বাৰু যি নহয় সেইটো আমি পিছলৈ আহিম গতিকে সকলো আয়তে সমান্তৰিক এইটো শুদ্ধ ইংলিছত কি কৈছে ইটছ ৰেক্টেংগল ইটছ ৰেক্টেংগল ইজ এ পেৰাৰোগ্ৰাম এইটো শুদ্ধ অঁ এইটো ফুল আছিল এভৰি এংগেল অফ এ ৰম্ব ইজ নাইণ্টি ডিগ্ৰী এইটো ফুল আছিলে পাঁচ নম্বৰটো ইটছ পেৰেলোগ্ৰাম ইজ এ ৰম্বে প্ৰত্যেকটো পেৰেলোগ্ৰাম ৰম্ব হয় নেকি প্ৰত্যেকটো পেৰেলোগ্ৰাম ৰম্ব নহয় বা নহ'ব পাৰে যে সকলো সামান্তৰিকে ৰম্ব সকলো সামান্তৰিক বা সকলো পেৰেলোগ্ৰাম ৰম্ব হয় নেকি নহয় চাবাচোন এইটো এটা সমান্তৰিক এই সামান্তৰিকটো ৰমবাজ নহয় কাৰণ ৰমবাজ হ'ব লাগিলে এই দুটা ৰমবাজ চাৰিডাল বাহু সমান হ'ব লাগিব এডাল বাহু এডাল বাহু এডাল বাহু যিমান দীঘল এডাল বাহু সিমান দীঘল ইডালহ সিমান ইডালহিমান চাৰিওটা ছাইড সমান হ'ব লাগিব তেতিয়াহে সেইটোকে আমি কি ক'ম ৰমবাজ বুলি ক'ম সমান্তৰিকৰ ক্ষেত্ৰত যেনেকৈ বিপৰীত বাহুবিলাক সমানৰ সমান্তৰাল হ'ব লাগে ৰমবাজৰ ক্ষেত্ৰতো হয় বিপৰীত বাহুবিলাক সমানৰ সমান্তৰাল এই সমান্তৰিকটো ৰমবাজ নহয় কাৰণ ৰমবাজ হ'ব লাগিলে এইটো হ'ব লাগিব প্ৰত্যেকডাল বাহু সমান হ'ব লাগিব ইডাল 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 চাৰিডাল বাহু সমান হ'ব লাগিব এইটোতো চাৰিডাল বাহু সমান নহয় অকল বিপৰীত বাহুবিলাকে সমান গতিকে এইটো ভুল সকলো সামান্তৰিক ৰম্ব এইটো নহয় ইটচ পেৰলগ্ৰাম ইজ এ ৰম্ব এইটো ভুল নাম্বাৰ ছিক্স ইটছ স্কুৱেৰ ইজ এ ৰেক্টেংগল যে প্ৰত্যেকটো স্কুৱেয়াৰে ৰেক্টেংগল হয় অৰ্থাৎ প্ৰত্যেকটো বৰগুৱে আয়ত হয় এইটো শুদ্ধ আচ্ছা সকলো বৰ্গ আয়ত কেনেকৈ হয় চাব মই কৈছোঁ আয়ত হ'ব লাগিলে কি হ'ব লাগে এইটো এটা আয়ত আয়ত হ'ব লাগিলে বিপৰীত ভাবোবিলাক সমান আৰু সমান্তৰাল হ'ব লাগে এডাল এডাল ভাবোঁ আৰু এডাল ভাবোঁ সমান এডাল ভাবোঁ আৰু এডাল ভাবোঁ সমান আৰু সমান্তৰালো আৰু প্ৰত্যেকটো কোনো মান কি হ'ব লাগে নাইণ্টি ডিগ্ৰী হ'ব লাগে এইটো কোনোমান নাইণ্টি এইটো কোনোমান নাইণ্টি এইটো কোনোমান নাইণ্টি এইটো কোনোমান নাইণ্টি আয়ত হ'ব লাগিলে এতিয়া প্ৰশ্নত কৈছে সকলো বৰ্গই আয়ত তাৰমানে প্ৰত্যেকটো স্কুৱাৰে ৰেক্টেংগল বুলি কৈছে সকলো বৰ্গই আয়ত চাবাচোন আমি এটা বৰ্গ আঁকিম এই বৰ্গটো আয়ত হয়নে নহয় আয়তত ধৰ্ম মানি চলিছেনে নাই চলিছে কাৰণ ইয়াৰো আয়তত যেনেকৈ বিপৰীত বাহুবিলাক সমান আৰু সমান্তৰাল আছিল ইয়াৰো বিপৰীত বাহুবিলাক সমান আৰু সমান্তৰাল ইডাল বাহু ইডাল বাহু সমান ইডাল বাহু ইডাল বাহু সমান আৰু সমান বিপৰীত বাহুবিলাক সমান আৰু সমান্তৰাল তাৰোপৰি এইটো কোন নাইণ্টি ডিগ্ৰী এইটো নাইণ্টি এইটো কোন নাইণ্টি এইটো কোন নাইণ্টি বৰগৰ প্ৰত্যেকটো অনুমান নাইণ্টি ডিগ্ৰী গতিকে আয়তৰ প্ৰত্যেকটো ধৰ্ম মানি চলিছে বৰগই সেইকাৰণে সকলো বৰ্গই আয়ত এইটো শুদ্ধ এটা আয়তৰ চাৰিওটা বাহু সমান হ'লে সি এটা বৰ্গ হ'ব হয় আয়তৰ চাৰিওটা বাহু সমান হ'লে ই এটা সি এটা বৰ্গ হ'ব এইটো শুদ্ধ আমি এইটো কেনেকৈ ক'ব পাৰোঁ এটা আয়তৰ চাৰিওটা বৰ বাহু সমান বুলি কৈছে এইটো এটা আয়ত এই আয়তটো চাৰিওটা ভাহু সমান ইডাল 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 সমান আমি জানো যিবিলাক আয়তৰ চাৰিটা ভাহু সমান তাক কি বুলি কয় বৰ্গ বুলি কয় গতিকে এইটো বৰ্গ হ'ব অল দ্য এইটো চোৱা ইফ দ্য ফ'ৰ চাইডছ অফ এ ৰেক্টেংগল আৰ ইকুৱেল দেন ইট উইল বি এ স্কুৱাৰ যদি ৰেক্টেংগলৰ চাৰিটা চাইড যদি ফ'ৰ চাইডছ যদি কি হয় ইকুৱেল হয় সমান হয় তেতিয়াহ'লে এইটো কি হৈ যাব স্কুৱাৰ হৈ যাব নাম্বাৰ এইট অল দ্য ফ'ৰ ছাইডছ অফ এ স্কুৱাৰ আৰ অফ ইকুৱেল লেন্থ হয় এইটো শুদ্ধ যে স্কুৱাৰৰ চাৰিওডাল চাইড কি হয় ইকুৱেল লেন্থৰ হয় সমান দৈৰ্ঘৰ হয় কি কৈছে এটা বৰ্গৰ চাৰিওটা ভাগু সমান দৈৰ্ঘৰ হয় হয় এইটো শুদ্ধ আমি অলৰেডি আলোচনা কৰিলোঁ বৰগৰ চাৰিওটা বাহু সমান এইটো এটা বৰ্গ বৰগৰ এইডাল ইডাল ইডাল এডাল চাৰিওডাল বাহু সমান তেতিয়াহে বৰ্গ হ'ব আৰু প্ৰত্যেকটোক নাইণ্টি ডিগ্ৰী তেতিয়া বৰ্গ হয় তাৰপাছত ট্ৰেপেজিয়ামৰ আনজৰ বাহু সমান্তৰাল হ'লে ই সমান্তৰিক হ'ব এইটো শুদ্ধ ট্ৰেপেজিয়ামোৰ আনজোৰ বাহু সমান্তৰাল হ'লে ই সমান্তৰিক হ'ব আচ্ছা ট্ৰেপেজিয়াম হ'ব লাগিলে কি হ'ব লাগে যি যি মানে চতুৰ্ভুজৰ যিকোনো মানে এযোৰ বিপৰীত বাঢ়োঁ কি হ'ব লাগে সমান্তৰাল হ'ব লাগে ধৰা এইটো তাত ট্ৰেপেজিয়াম এইডাল আৰু এইডালটো সমান্তৰাল এইডাল আৰু এইডাল এইডাল আৰু এইডাল কি সমান্তৰাল এইটোক আমি ট্ৰেপেজিয়াম বুলি ক'ম বা ট্ৰেপেজিয়ামটো তুমি এনেকুৱা কিবা পাৰা ধৰা এইডাল আৰু এইডাল সমান্তৰাল বাঢ়ো এইডাল আৰু এইডাল সমান্তৰাল বাহু এইটো এটা ট্ৰেপেজিয়াম যিকোনো একযোৰ বাহু কি হ'লে সমান্তৰাল হ'লে সেই চতুৰ্ভ কি হয় ট্ৰেপেজিয়াম বুলি কয় এতিয়া প্ৰশ্নত কৈছে যে ট্ৰেপেজিয়ামৰ আনযোৰ বাহু সমান্তৰাল হ'লে ই সমান্তৰাল হ'ব গতিকে দুযোৰ বাহু যদি সমান্তৰাল হয় ধৰা এইযোৰ বাহুটো সমান্তৰাল হয়েই আকৌ এইযোৰ বাহু যদি সমান্তৰাল হয় তেনেকৈ যদি আমি আঁকি দিওঁ এইডালৰ এইডালৰ সমান্তৰাল হয় তেতিয়াহ'লে এইটোতো সামান্তৰিক হৈ যাব গতিকে ট্ৰেপেজিয়ামৰ ক্ষেত্ৰত কি আনজৰ ভাগো সমান্তৰাল নহ'লে ই সমান্তৰিক হ'ব এইটো শুদ্ধ ইফ দ্য আদাৰ পেয়াৰ অফ চাইড অফ এ ট্ৰেপেজিয়াম ইজ অলছ পেৰেলেন ইট উইল বি এ পেৰেলোগ্ৰাম এইটো শুদ্ধ নেক্সট হ'বা ইফ ওৱান এংগল অফ এ পেৰেলোগ'গ্ৰাম ইজ ৰাইট এংগল যদি এটা পেৰেল পেৰেলৰ গ্ৰামৰ এটা এংগল যদি ৰাইট এংগল হয় অৰ্থাৎ সমকোণ হয় দেন ইট ইজ এ ৰেক্টেংগল তেতিয়াহ'লে এইটো কি হ'ব আয়ধ হ'ব হয় এইটো শুদ্ধ সামান্তৰিকৰ এটা কণ সমকণ হ'লে সমান্তৰিকটো আয়ড হ'ব আয়ড হ'ব এইটো শুদ্ধ এটা কণ সমকণ হ'লে সামান্তৰিকটো আয়ড হ'ব এইটো এটা সমান্তৰিক এটা কণ যদি নাইণ্টি ডিগ্ৰী হৈ যায় তেতিয়াহ'লে গোটেই এটা কণৰ মানে নাইণ্টি ডিগ্ৰী হ'ব গতিকে এইটোত আয়ত হৈ যাব এইটো শুদ্ধ এতিয়া কুৱেশ্যন নম্বৰ টু চাবা এই পেৰেলেৰগ্ৰাম কেন বি থট অফ এ স্পেচিয়েল ট্ৰেপেজিয়াম গিভ ৰিজন যে এটা সামান্তৰিক এটা সামান্তৰিকক এটা বিশেষ ধৰণৰ ট্ৰেপেজিয়াম বুলি ক'ব পাৰিনে কাৰণ লিখা হয় সামান্তৰিক এটা বিশেষ ধৰণৰ ট্ৰেপেজিয়াম বুলি ক'ব পাৰি মই কাৰণটো লিখি দিম তোমালোকক তাৰে আগতে অকণমান চেলোৱা যে সামান্তৰিক এটাক আমি বিশেষ ধৰণৰ ট্ৰেপেজিয়াম বুলি ক'ব পাৰোঁনে পাৰোঁ কিয় পাৰোঁ চাবা অলপ আগত আলোচনা কৰিলোঁ যে এইটো এটা সমান্তৰিক যে সামান্তৰিক হ'ব লাগিলে যি এটা চতুৰ্ভোজৰ যিকোনো দুডালভাৱে সমান্তৰাল হ'ব লাগে এই এইডালৰ এইডাল সমান্তৰাল বুলি ধৰা এইডাল সমান্তৰাল এইডাল তেতিয়াহ'লে আমি এই চতুৰ্ভোজটোক কি ক'ম সা মানে ট্ৰেপেজিয়াম বুলি ক'ম এতিয়া কুৱেশ্যনত কি কৈছে এটা সামান্তৰিকক এইটো কোৱা হ'ব লাগে আৰু এটা ক'ব লাগিছিল এটা সমান্তৰিকক এটা বিশেষ ধৰণৰ ট্ৰেপিজিয়াম বুলি ক'ব পাৰি চাবা যিকোনো একযোৰ বাহু যিকোনো একযোৰ বিপৰীত বাহু সমান্তৰাল হ'লেই ট্ৰেপিজিয়াম বুলি ক'ব পাৰি কিন্তু সমান্তৰিকৰ ক্ষেত্ৰত দুইযোৰ বিপৰীত বাহু সমান্তৰাল গতিকে ইডাল সমান্তৰাল এইডালটো অলৰেডি আছে গতিকে এইটো এটা ট্ৰেপিজিয়াম হৈয়ে আছে তাৰোপৰি ঈডাল আৰু ঈদাল সমান্তৰাল গতিকে এইটোক এটা আমি বিশেষ ধৰণৰ ট্ৰেপেজিয়াম বুলি ক'ব পাৰোঁ সামান্তৰিকটোক সামান্তৰিককো আমি ট্ৰেপেজিয়াম বুলি ক'ব পাৰোঁ এইটো এনেকুৱা এটা ট্ৰেপেজিয়াম যাৰ নেকি দুয়োযোৰ বিপৰীতভাৱে সমান্তৰাল এতিয়া তোমালোকে এইদৰে লিখিব পাৰিবা কাৰণটো চাবা মই লিখি দিছোঁ আৰু তোমালোকে আগতেও তোমালোকে বুজি পালে নিজৰ ভাষাত লিখিব পাৰিবা মই যি এনেকৈ লিখি দিছোঁ তোমালোকে যে এইদৰে লিখিব লাগিব তেনেকুৱা কোনো কথা নাই তোমালোকে নিজৰ ভাষাত নি নিজে যি বুজি পাইছা তাকে লিখিবা ঠিক আছে এটা সামান্তৰিকক এটা বিশেষ ধৰণৰ ট্ৰেপেজিয়াম বুলি ক'ব পাৰি ট্ৰেপেজিয়ামৰ এযোৰ বিপৰীত বাহু পৰস্পৰ সমান্তৰাল কোনো চতুৰ্ভুজৰ এযোৰ বিপৰীত বাহু পৰস্পৰ সমান্তৰাল হ'লে তাক ট্ৰেপেজিয়াম বুলি কোৱা হয় আকৌ সামান্তৰিকৰ দুয়যোৰ বিপৰীত বাহুৱে সমান্তৰাল সেয়েহে এটা সামান্তৰিকক এটা বিশেষ ধৰণৰ ট্ৰেপেজিয়াম বুলি ক'ব পাৰি আৰু ইংলিছত চাবা ইফ এনি ওৱান পেয়াৰ অফ অপজিট চাইডছ Of a quadrilateral are parallel to each other, the quadrilateral is known as trapezium. Again, two pairs of opposite sides of a parallelogram are parallel. Therefore, a parallelogram can be thought of as special trapezium. Question number three: All squares are rhombus Give reason. The point uh, two. স্কুৱাৰছ কি হয় মানে সকলো স্কুৱেৰে কি হয় ৰমবাজ হয় কি হৈছে সকলো বৰগই ৰমবাছ কাৰণ দৰ্শোৱা হয় সকলো বৰগই ৰমবাছ কাৰণ চাবা মই লিখি দিম তাৰে আগত চাই লোৱা সকলো বৰগই ৰমবাছ বুলি কৈছে ৰমবাজৰ ধৰ্ম কি ৰমবাজৰ ধৰ্ম হৈছে প্ৰত্যেকডাল বাহুৱে সমান এইডাল বাহু এইডাল বাহু এডাল বাহু এডাল বাহু সমান সমান দৈৰ্ঘৰ তাৰোপৰি বিপৰীতপণবিলাক সমান এইটো কণ সমান এইটো কণ এইটো কণ সমান এইটো কণ তাৰোপৰি বিপৰীত বাহুবিলাক সমান্তৰাল ইডাল ইডাল সমান্তৰাল এডাল ইডাল সমান্তৰাল এডাল গতিকে এইবিলাক হৈছে ৰমবাজৰ ধৰ্ম ঠিক তেনেদৰে সকলো বৰগই ৰমবাজ বুলি কৈছে এতিয়া বৰগৈ ৰমবাজৰ প্ৰত্যেকটো ধৰ্ম মানি চলে নে নাই চাবা এইটো এটা বৰ্গ আমি বৰ্গত কি কৈছিলোঁ এই ৰমবাজত কি কৈছিলোঁ প্ৰত্যেকডাল বাহু সমান এতিয়া বৰগতো প্ৰত্যেকডাল বাহু সমান হৈ গ'ল তাৰ বিপৰীত কোনবিলাক সমান এটুকণ সমান এটোকণ বৰগটো এটুকণ সমান এটুকণ এইটো কণ সমান এটুকণ এইটো কণ সমান এটুকণ ইয়াতো বিপৰীত কোণবিলাকো সমান হৈ আছে এডাল বাহু সমান্তৰাল এডাল বাহু ইয়াতো এডাল বাহু সমান্তৰাল এডাল বাহু এডাল বাহু সমান্তৰাল এডাল বাহু এডাল সমান্তৰাল এডাল মানে ৰমবাজৰ প্ৰত্যেকটো ধৰ্ম বৰগই মানি চলে গতিকে আমি বৰ্গক প্ৰতিটো বৰ্গকে আমি ৰমবাজ বুলি ক'ব পাৰোঁ সকলো বৰ্গই ৰমবাছ কাৰণ দৰ্শ মই কাৰণটো লিখি দিছোঁ চাবা সকলো বৰ্গই ৰমবাছ কাৰণ বৰগতাই ৰমবাছৰ সকলো ধৰ্ম মানি চলে যেনে ৰমবাছৰ সকলো বাহু সমান বিপৰীত বাহুবোৰ সমান তৰাণ আৰু বিপৰীত কোনবোৰ সমান বৰ্গ এটাই ৰম্বৰ এইবোৰ ধৰ্ম মানি চলে বাবে সকলো বৰ্গকে ৰম্ব বুলিও কোৱা হৈছে আৰু ইংলিছত চাবা অল স্কুৱাৰচ আৰ ৰম্ব দিছ ইজ বিকজ এ স্কুৱাৰ ফুলফিল অল দ্য প্ৰপাৰ্টিজ অফ এ ৰম্ব ফৰ এক্সাম্পল অল দ্য চাইডছ অফ এ ৰম্ব আৰ ইকুৱেল দ্য অপজিট চাইডছ আৰ পেৰেলে এণ্ড দ্য অপজিট এংগলছ আৰ অলছ' ইকুৱেল এ স্কুৱাৰ ফল'জ অল দিছ প্ৰপাৰ্টিছ অফ এ ৰম্ব দেয়াৰ ফ'ৰ বা হেণ্ডছ অল স্কুৱাৰ্ছ আৰ ৰম্ব এতিয়া কুৱেশ্যন নাম্বাৰ ফ'ৰ চাবা অ' অল ৰম্বেছ আৰ পেৰেলগ্ৰাম বাট অল পেৰেলগ্ৰামছ আৰ নট ৰম্ব গিভ ৰিজন ইয়াৰ কাৰণটো কি হ'ব যে সকলো ৰম্বে সমান্তৰিক কিন্তু সকলো সমান্তৰিক ৰম্ব নহয় এইটো শুদ্ধ এই কাৰণটো মই লিখি দিম সকলো ৰমবাজে সমান্তৰিক কিন্তু সকলো সমান্তৰিক ৰমবাজ নহয় ইয়াত চাবা এইটো তাৰ ৰমবাজ ৰমবাজৰ প্ৰত্যেক এডাল বাহু সমান ইডাল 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 আৰু বিপৰীত বিপৰীত বাহুবিলাক সমান্তৰাল ইডাল সমান্তৰাল ইডাল ইডাল সমান্তৰাল ইডাল এতিয়া প্ৰত্যেকটো ৰমবাজে সমান্তৰিক এই ৰমবাজটোৱে সমান্তৰিকৰ ধৰ্ম সকলো মানি চলিছে চাবা সমান্তৰিকৰ ক্ষেত্ৰতো কি সমান্তৰিকৰ ক্ষেত্ৰতো কি হয় মানে বিপৰীত বাহিবলৈ সমানৰ সমান্তৰাল ইডাল সমান ইডাল ইডাল সমান ইডাল তাৰোপৰি ইডাল সমান্তৰাল এইডাল ইডাল সমান্তৰাল এইডাল এই ৰমবাজটোৱে সমান্তৰিকৰ প্ৰত্যেকটো ধৰ্ম মানি চলিছে ৰমবাজৰ ক্ষেত্ৰতো ঈদাল সমান এইডাল ইডাল সমান ইডাল তাৰপিছত ইডাল সমান্তৰাল এইডাল গতিকে এই দুযোৰ এই দুযোৰ পেৰেলেল হয় বা সমান্তৰাল হয় আকৌ ইৰাল আৰু ইৰালৰ পেৰেলেল হয় বা সমান্তৰাল হয় গতিকে সামান্তৰিক ধৰ্ম ৰমবাজে প্ৰত্যেকটো ধৰ্ম মানি চলিছে গতিকে ইয়াত কি হৈছে সকলো ৰমবাজে সমান্তৰিক গতিকে এইটো শুদ্ধ সকলো ৰমবাজে সমান্তৰিক কিন্তু সকলো সমান্তৰিক ৰমবাজ নহয় কিন্তু সকলো সমান্তৰিক ৰমবাজ হ'ব জানো নহয় কাৰণ কিয় চাবা এইটো এটা সমান্তৰিক এই সমান্তৰিকটো বাৰু ৰমবাজ হ'ব নেকি নহয় কাৰণ ৰমবাজ হ'ব লাগিলে প্ৰত্যেকডাল বাহু সমান দৈৰ্ঘৰ হ'ব লাগিব ইয়াত প্ৰত্যেকডাল বাহু সমান হ'ব লাগিব ৰমবাজ হ'ব লাগিলে এইবিলাক ৰমবাজ প্ৰত্যেকডাল বাহু সমান হ'ব লাগিব ইডাল সিডাল ইডাল ইডাল কিন্তু সমান্তৰিকৰ ক্ষেত্ৰত বিপৰীত বাহুবিলাকেই সমান কিন্তু চাৰিওডাল সমান নহয় সেইকাৰণে সকলো সমান্তৰিক ৰমবাজ নহয় কিন্তু সকলো ৰমবাজ সমান্তৰিক হয় কিন্তু সকলো সমান্তৰিক ৰমবাজ নহ'বও পাৰে ইয়াত আছে সকলো ৰমবাজে সমান্তৰিক কিন্তু সকলো সমান্তৰিক ৰমবাজ নহয় মই কাৰণটো লিখি দিছোঁ চাবা ৰমবাছে সমান্তৰিকৰ প্ৰতিটো ধৰ্ম মানি চলে কিন্তু সমান্তৰিকে ৰমবাজৰ প্ৰতিটো ধৰ্ম মানি নচলিবও পাৰে উদাহৰণস্বৰূপে ৰমবাছৰ প্ৰতিডাল বাঘু সমান আনহাতে সমান্তৰিকৰ আটাইবোৰ বাঘু সমান নহ'বও পাৰে সেয়েহে সকলো ৰমবাজে সমান্তৰিক কিন্তু সকলো ৰম সকলো সমান্তৰিক ৰম্ব নহয় ইংলিছত চাবা এ ৰম্ব ফুলফিলছ অল দ্য প্ৰপাৰ্টিছ অফ এ পেৰেলোগ্ৰাম বাট এ পেৰেলগ্ৰাম মেনট ফুলফিল অল দ্য প্ৰপাৰ্টিছ অফ এ ৰম্ব অল চাইডছ অফ এ ৰম্ব আৰ ইকুৱেল অন দ্য আদাৰ হেণ্ড অল চাইডছ অফ এ পেৰেলোগ্ৰাম মেনট বি ইকুৱেল হেন্ছ অল ৰম্বাছে পেৰেলাৰোগ্ৰাম বাট অল পেৰেলাৰোগ্ৰামছ আৰ নট ৰম্ব মই আমাৰ ছাত্ৰ ছাত্ৰীসকল এতিয়া ভিডিঅ'টো ইমানেই আছিলে পৰৱৰ্তী ভিডিঅ'ত আকৌ লগ পাম এতিয়া ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ